মই ৰাইজক এটা কথাই কৈছোঁ সাম্প্ৰতিক সময়ত যিটো আমাৰ গণতান্ত্ৰিক যিটো সাংবিধানিক অধিকাৰ এই অধিকাৰবিলাক নাইকিয়া হৈছে আজি তাৰিখত এটা কবিতা লিখিলেও জেলত যায় এটা কমেণ্ট লিখিলেও পুলিচ ঘৰত যায় এনেকুৱা এটা সময়ত আমি সঠিক সিদ্ধান্ত ল'ব লাগিব যে ভোটটো আমি কাক দিম ভোট মোক দিয়ক বুলি ভোট খোজাৰ অধিকাৰ মোৰ নাই কাৰণ বিবেক ভোট প্ৰদান কৰিবৰ কাৰণে কৈছোঁ গতিকে মই ৰাইজক এটাই কথা কৈছোঁ মই জয়ী হৈ গ'লে আপোনালোকক কি দিম মই সেই প্ৰতিশ্ৰুতি দি নিদিওঁ এতিয়া মই এটাই কথা কৈছোঁ মই জয়ী হৈ গ'লে মূল্যবোধৰ এটা ৰাজনীতি অসমৰ জাতীয় সমস্যা অসমৰ সমস্যা গুৱাহাটী লোকসভাৰ সমস্যাক লৈ সজোৰে সবলভাৱে মই দিল্লীত নেতৃত্ব দিম বুলি মই মানসিকভাৱে ৰাজনৈতিকভাৱে প্ৰস্তুতি লৈছোঁ আজি মোৰ লগত জুনমুনি ৰাভাৰ মাতৃ আহিছে তেওঁ মোক কৈছে যে মই নিজৰ ছোৱালীৰ নিচিনাকৈ তুমিও জিকাটো মই চাব বিচাৰিছোঁ ক'লৈ আহক আপুনি মোৰ লগত আহক তেওঁৰ পৰাও আশীৰ্বাদ লৈছোঁ আমাৰ গোটেই ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ ইতিমধ্যে অসমৰ সাহসী আৰক্ষী বিষয়া জন্মণি ৰাভাৰ মাতৃ আহি উপস্থিত হৈছেহি মই এটা কথা ক'ব বিচাৰিম আপোনাক যোৱাকালি ৰমেন্দ্ৰ নাৰায়ণ কলিতা পশ্চিম গুৱাহাটীৰ সমষ্টিৰ ৰমেন্দ্ৰ নাৰায়ণ কলিতাই আপোনাক ধৰাসাপৰ লগত তুলনা কৰিছে আপুনি কি ক'ম মই চাওক মোক বিজেপি প্ৰাৰ্থীগৰাকীয়েও কৈছে ধুৰাখাপ ৰমেন কলিতায়ো কৈছে মই ৰমেন্দা মোতকৈ বয়সত বহুত ডাঙৰ ৰমেন্দাৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ ৰাজনৈতিক বিচাৰধাৰা বেলেগ বেলেগ হ'ব পাৰে ৰমেন্দাই মোক বেয়াকৈ ক'লেও মই ৰমেন্দাক নকওঁ মই এটা এনেকুৱা বিচাৰধাৰাত মই ডাঙৰ হৈছোঁ ৰমেন্দাক মই ৰাজনৈতিকভাৱে ইছু বেচ মই কটাক্ষ কৰিব পাৰোঁ কিন্তু ৰমেন্দাই মোক বেয়াকৈ ক'লে মই ৰমেন্দাক বেয়াকৈ নকওঁ ৰমেন্দাৰ পৰা মই আশীৰ্বাদ বিচাৰিছোঁ যে আপুনি মোক ভোট দিব নালাগে আশীৰ্বাদ কৰক যে ময়ো ঘূৰি ফুৰিছোঁ একেলগে গতিকে আপোনাৰ আশীৰ্বাদ বিচাৰিছোঁ মই যিহেতু কেইবাখনো মিটিং আছে আপোনাক মই আমনি নকৰোঁ মই এটা কথা ক'ব বিচাৰিছোঁ আজি গুৱাহাটীত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আহিব আৰু ইতিমধ্যে গোটেই ৰথী মহাৰথী গোটেই বিজেপিৰ মন্ত্ৰী বিধায়কসকল ভৰি পৰিছে সাফল্যমণ্ডিত কৰি তুলিবলৈ এই ক্ষেত্ৰত আপুনি কি ক'ব নে মই এটা কথা আচৰিত হৈছোঁ তেওঁলোকে সবকা চাত সবকা বিকাশৰ কথা কৈছে ইমান যদি বিকাশ হৈছে এই ভুৱা অনু তৰুণোদয় ফৰ্ম মানে বিলাই বিলাই মহিলাক শপত লোৱাবলগীয়া হৈছে যে ভোট কিন্তু আমাক দিবই লাগিব আমাৰতো কংগ্ৰেছৰ দিনত যেতিয়া মানুহক আঁচনি দিছিলে হেৰি দিছিলে কেতিয়াওতো শপত ল'বলৈ হোৱালৈকে অৱস্থা নাছিলে তেওঁলোকে যে বিকাশ কৰিব পৰা নাই বিকাশৰ নামত যে বিনাশ হৈছে মানুহবিলাকৰ সেইকাৰণে খুব ভয় আৰু শংকা হৈছে মই তেওঁলোকেতো মোক দুৰাখাপ বুলি কৈছে কিন্তু মই কৈছোঁ যে মোৰ যদি একোৱেই নাই তেতিয়াহ'লে নৰেন্দ্ৰ মোদী ডাঙৰীয়াইও সেইদিনাখন একদম বেৰিকেড লগাই ৰেলী কৰিছে তাৰপিছত গৃহমন্ত্ৰীয়েও কৰিছে ইমান যদি তেওঁলোকৰ ভালেই আমাৰ যদি একোৱেই নাই তেতিয়াহ'লেতো গৃহমন্ত্ৰীয়ে আহি সময় নষ্ট কৰাৰ প্ৰশ্নই নাই তাৰমানে আমাৰো কিবা যে আছে সেইটো কথাই প্ৰমাণ কৰে যে এইটো সমষ্টিত হেভি ৱেইট হেভি ৱেইট মানে অকল নৰেন্দ্ৰ মোদীয়ে হেভি ৱেইট অমিত শ্বাহ হেভি ৱেইট আপোনাৰ একেবাৰে চানৈক্য বুলি কয় তেওঁলোকৰ অমিত হিমন্ত বিশ্ব শৰ্মা চব লাগি যাবলগীয়া হৈছে তাৰমানে আমাৰো হেভি ক'ৰবাত আছে যিটোত তেওঁলোকে উমান পাইছে যাৰ কাৰণে তেওঁলোকে এই বিছ দিনত দুই তিনিবাৰকৈ তেওঁলোকৰ হেভি ৱেইট গুৱাহাটীত নমাবলগীয়া হৈছে আপুনি আপোনাক এটা কথা সুধিব বিচাৰিছোঁ আজি আপুনি কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠেকৰ লগত উপস্থিত হৈছে তেখেতৰ সংক্ৰান্তত আপুনি কি ক'ব মইতো আগতেই কৈছোঁ তেওঁ মই নিজৰ ছোৱালীৰ নিচিনা লগত আহিছোঁ তেওঁৰ জয়যুক্ত হোৱাটো বিচাৰোঁ ৰাইজেও বিচাৰক আৰু ৰাইজে আগুৱাই লৈ যাওক তেওঁ আগলৈ গৈ ৰাইজৰ চিন্তা কৰিব মই সেইখিনি কৈছোঁৱেই আগতে আৰু মই বিশেষ ক'বলগীয়া নাই ধন্যবাদ থাকিল ইতিমধ্যে মীৰা বৰঠাকুৰৰ বাইদেউলৈ কাৰণ তেখেতে ইতিমধ্যে ছয়গাঁৱৰ বিভিন্ন প্ৰান্তলৈ যাব আৰু বিভিন্ন প্ৰান্তলৈ গৈ তেখেতে ইতিমধ্যে ভোট ভিক্ষা মাগিব আৰু ৰাইজৰ ওচৰত তেখেতে ভোট বিচাৰিব এয়াই আছিল গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ